राज्य अब्याहत आसे हर घर दस्तक अभियान कोविडर टीकाकरण 100 शतांश सम्पूर्ण करार लक्ष्य नामी परिसे स्वास्थ्यकर्मी पर आरम्भ कर मंत्री विधायक सकलोले किन्तु की धरणे चलिसे बारो कोविडर टीकाकरण आगबढ़ाइछो प्रतिबेदन हर घर दस्तक घरे घरे कहानी लटी घटी स्वास्थ्यकर्मी दिसे भाबुकी खाइसे गाली हपनी सरकार लक्ष्य 100 शतांश टीकाकरण চলাইছে হর ঘর দস্তক অভিযান নামিছে স্বাস্থ্যকর্মী আমলা বিষয়ার পৰা মন্ত্রী বিধায়কলৈ বিশে কোভিডৰ টিকা দিবলৈ গৈ লটিগটিহে লাগিছে স্বাস্থ্যকর্মীৰ কেৱল স্বাস্থ্যকর্মীয়ে নহয় বিপাঙত পৰিছে আমলা বিষয়া কিম্বা মন্ত্রী বিধায়কো নলয় মানে নলয় পিছে কিয় ভেকচিন নলয় মৰিগাঁৱৰ এইগৰাকী মহিলাই ইমান মোৰ আজিলৈ এখন কাৰ্ড এখন গাঁও বহে বহাই দিব বনাই দিব লাগে নালাগে আপোনালোকে কওক এই ঘৰ মোৰ অৱস্থা চাক মোৰ ছোৱালী কলেজত পঢ়িছে কলেজত মই চিট নাপাওঁ আসন কাৰ্ড ৰখা নাই অনুৰোধ আসনে আহিছে অনুৰোধ আসনে মোৰ জব কাৰ্ড আছে জব কাৰ্ডৰ মই পইচা নাপাওঁ অঁ মই কিন্তু বস্তু পালে মই তেতিয়া মই বেজি নিজে যাই পেলাই ল'ম মোক খালি ভেকচিনটোহে মোক প্ৰদান কৰে নেকি চৰকাৰে এই দৃশ্য আকৌ নুমলীগড়ৰ গালি নাপাওঁ বিশ্ব ছমাহ আহ গালি নাপাওঁ যিমান পৃথিৱী আহিলে মোক গালি পাবলৈ মোৰ কামিছন নাই আছে জানো নাই মোৰ যিখিনি ব্যাধি মই ক'ম তাৰ মাজত ধৰি যদি মোক বেজি দি থৈ যায় যাব আৰু বুলি এই মানুহজনী বেজি দি চাই ল'লো আমি হত্যা কৰিলোঁ বুলি ভাবি গুচি যাব তুমি দেৰগাঁৱত ভেকচিন নিদিবলৈ স্বাস্থ্যকৰ্মীক ভৰি ধৰি সেৱা জনালে এইগৰাকী বৃদ্ধাই এইটো বেমাৰটো নাথাকে এই বেজিটো বা বেমাৰ একোৱে নাথাকে গহপুৰত আকৌ ভেকচিন লোৱাৰ ভয়ত চাংঘৰৰ তলে তলে দৌৰ এগৰাকী মহিলাৰ কলিয়াবৰত ভেকচিন দিবলৈ যোৱা স্বাস্থ্যকৰ্মীক হাতত দা লৈ ভাবুকি দিলে এইজন ব্যক্তিয়ে ৰাজ্যত এতিয়া এনেদৰে চলিছে কোভিডৰ টীকাকৰণ হাৰ ঘৰ দস্তক দি মহাবিপাঙত পৰিছে স্বাস্থ্যকৰ্মীসকল ভেকচিন দিবলৈ যাওঁতেই কোনো লোক যদি পলাই পত্ৰং দিছে কোনো লোক লিপ্ত হৈছে তৰ্কযুদ্ধত কোনোৱে আকৌ উভতি ধৰি প্ৰশ্ন কৰিছে ভেকচিন দিবলৈ যোৱা লোকসকলক একাংশ এনে লোকৰ বাবে এতিয়া লটি ঘটিহে হৈছে হৰ ঘৰ দস্তক অভিযানত নমা প্ৰতিগৰাকী সদস্যৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট থিয়কৰ এগৰাকী সাহসী যুৱতীৰ কথা ক'বলৈ লৈছোঁ নাম পৰিস্মিতা গগৈ পুৱাই চাইকেলখন লৈ ওলাই যোৱা এইগৰাকী যুৱতীয়ে ৰ'দ বৰষুণ কাটি কৰি পাঠকৰ হাতত তুলি দিয়ে দেশ বিদেশৰ খবৰবোৰ বাতৰি কাকতৰ হকাৰৰূপে কাম কৰি পৰিয়াল পোহপাল দিয়া পৰিস্মিতাই ঘৰতেই লগতে হাঁহ কুকুৰা পুহিও বাচি লৈছে স্বাৱলম্বিতাৰ বাট প্ৰতিবেদন আগবঢ়াই বিদায় ল'ম নমস্কাৰ যন্ত্ৰসদৃশ ব্যস্ততাৰ মাজতো পুৱাৰ চাহকাপৰ লগত বাতৰি কাকতখন হাতত তুলি লোৱাটো আপোনাৰো হয়তো পুৰণি অভ্যাস নিয়মীয়া কাকতখনৰ হেডলাইনকেইটাত চকু নুফুৰালে আপোনাৰো হয়তো দিনটো আধৰুৱা যেন লাগে কৰ্মই ধৰ্ম কৰ্মৰ নাই কোনো স্বৰূপৰ তিয়কৰ এগৰাকী যুৱতীয়ে বুকুত অযুত সপোন লৈ পুৱাই পাতি চাইকেলখন লৈ ওলাই যায় নিজৰ কৰ্তব্যলৈ প্ৰায় 20ৰ পৰা 25 কিলোমিটাৰ চাইকেল চলাই আপোনাক উমান দিয়ে নিশাৰ আন্ধাৰ আঁতৰি পোহৰ হোৱাৰ আৰু এই কৰ্মৰেই ইতিমধ্যে চৰ্চালৈ আহিছে এই বিশেষ যুৱতীগৰাকী এই যুৱতীগৰাকীৰ নাম পৰিস্মিতা গগৈ ঘৰ তিয়কৰ পহুচুঙি গাঁৱত বুকুত এসোপা সপোন বান্ধি শালিকি পুৱাতে পাতি চাইকেলখন লৈ ঘৰৰ পৰা ওলাই যায় পৰিস্মিতা বহু আগ্ৰহেৰে পদূলিমুখলৈ বাট চাই থকা পাঠকৰ হাতত তুলি দিয়ে বাতৰি কাকতখন